নগাঁৱৰ ৰাইডঙীয়াত লোমহকক ঘটনা। নমহীয়া সন্তানৰ মাতৃক কেৰাচিন ঢালি জ্বলাই হত্যা। নিষ্পাপ এই শিশুটি এতিয়া কি হব? মাতৃহাৰা হল এই নমহীয়া শিশুটি। শিশুটিৰ মাতৃক কেৰাচিন ঢালি নৃশংসভাৱে হত্যা কৰিলে প্ৰতিবেশী যুৱকে। তাতে মানে তাই কৈছে, তাই মানে গোটেইখিনি কৈছে এনেকৈ মোক বোলে বিন্দু দাসে মোক জ্বলাই দিছে। কোনে জ্বলাই গৈছে? কোনে জ্বলাই দিছে? এই বিন্দু দাস। তাই ষ্টেটমেণ্ট ল'লোঁ। তাই এই বিন্দু বুলি কোৱা ল'ৰা এটাই নামি কৈ আছে। তাৰপিছতে পুলিচেও ৰেকৰ্ডিং কৰি ৰাখিছে, বিন্দু নামি কৈছে। এটি নমহীয়া সন্তানৰ মাতৃ পূৰ্ণিমা কেৰাচিন ঢালি হত্যা কৰে বিন্দু দাস নামৰ লোকজনে। মা, মোক বিন্দুৱে জ্বলাই দিলেও মই আৰু জীয়াই নাথাকিম, ছোৱালীজনীক চাবি। মৃত্যুৰ পূৰ্বে এই কাটৰ অনুৰোধ অগ্নিদগ্ধ পূৰ্ণিমাৰ আছিল। মই জানেই কিন্তু ছোৱালীজনী বোলে ভালে ঘৰ ৰাখিবি আৰু মোৰ নামেই দিবি আৰু তাৰপিছত একো কোৱা নাই। পূৰ্বে পূৰ্ণিমাক পেট্ৰল ঢালি হত্যাৰ ভাবুকি দিছিল বিন্দুৱে। নাপা আহিছোঁহে কিহৰ কাৰণে? এই কাজিয়া মানে কাৰ সতি? এই কৈছে যে পেট্ৰল ঢালি আমি তোক জ্বলাইহে দিম মই। কিন্তু বৃহস্পতিবাৰে নিশা সঁচাই পানী পেলাবলৈ ঘৰৰ বাহিৰলৈ যোৱা পূৰ্ণিমাক জ্বলাই দিয়ে বাসন্ত বিন্দুৱে। আমাৰ ছোৱালীজনী শুই আছে, তাই মানে বাহিৰলৈ ওলাই আহিল। ওলাই অহাৰ পিছতে মই মানে খালী জুইহে দেখিছোঁ আৰু আপোনাৰ মই পঢ়ি নাই আৰু খালী জুই দেখিছোঁ। মই তাইক খালী গৈ হেঁচা মাৰিহে ধৰিছোঁ। ঘটনাটোৰ সন্দৰ্ভত জাতৰি থানাত ৰুজু হৈছে এক গোচৰ, কিন্তু অপৰাধীক কৰায়ত্ব কৰিব পৰা নাই আৰক্ষীয়ে। এতিয়া পত্নীক হেৰুৱাই কণমানিটিক লৈ চকুলো টুকিছে পূৰ্ণিমাৰ পৰিয়ালটোৱে। ঢিঙৰ পৰা প্ৰফুল্ল বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।